নমস্কাৰ ফ্ৰেণ্ডছ মু ডিকে আপোনালোক স্বাগত কৰোঁ জি টেক্স চেনেল কু আজি আপোনাৰ এই ভিডিঅ'ৰে দেখা পাৰিব যদি আপোনাৰ পাখেৰে বিজু স্বাস্থ্য কাৰ্ড অঁ আৰু কাৰ্ডেৰে আপোনাৰ কেতিয়া অঁ কি নাই আপোনাৰ চেক কৰিবা আপোনাৰ সেই বিজু স্বাস্থ্য কাৰ্ডৰ যদি কিছু ভুল ৰেকচন কৰিব নহ'লে যদি আপোনালোকৰ সেই কাৰ্ডৰ প্ৰিণ্ট আউট বাহাৰ কৰিব সবু আপে কেমি কৰি পাৰিব আচন্তু দেখিবা

এই ৱেবচাইটাই লিংকটো আপোনালোক ভিডিঅ' ডিছক্ৰিপচন কৰি দিছে আপোনাৰ ষ্টেটুবি চেনেল ডাইৰেক্ট ৱেবছাইটু আছিল পাৰিব তবে এই ওয়েবসাইট আপনার বিজু স্বাস্থ্য যোজনা কার্ড বাবদ ডিটেল সম্পূর্ণ ডাটা এখানে সেভ করে যদি আপনার ওয়াই কিছু ডাটা চেক করা তাহলে এখানে চেক করে আপনার হোল্ডর হসপিটাল নম্বর অফ ট্রিটমেন্ট এবং রিমোর্সমেন্ট রয়েছে সেটি এখানে করি এবং তাস্ত এ অন্য ডাটা আপনার বিজু স্বাস্থ্য কল্যাণ যোজনা কার্ড এবং সেই কার্ডে আপনার কত কণ বা যদি আপনার চেক করতে চাহিচ্ছেন তাহলে এটি আপনার নো ইয়ার কার্ড ক্ড বা ক্লিক দেন তাপরে এখানে আপনার বিজু স্বাস্থ্য কল্যাণ যোজনা স্মার্ট কার্ডর বা চেক করি আপনার এন্টর ইয়র বিএসে ওয়াই অর্সন ক্ড নম্বর জায়গায় আপনার বিএসকে ওয়াই নম্বর কিংবা যদি আপনার রাসন ক্ড নম্বর তাহলে আপনার রাসন কার্ড নম্বর তো আমার যে রাসন কার্ড নম্বরটি সেইটা আমি দেবা রাসন কার্ড নম্বরটি দিয়ে সারা পরে আপনার সিম্পলি সচ উপরে ক্লিক করতু তে চৰ্টছ উপে ক্লিক কালৰ এই আপোনাৰ এভেলেবুল বান্স কেতিয়া অঁ সেইটো আপোনালোক শ' কৰি তো যেতিয়া এই হেল্থ কাৰ্ডে আমাৰ শ' কৰি পাঁচ লক্ষ আমি এই পাঁচ লক্ষাৰ হেল্থ বেনিফিট নিপাৰ যা আপোনালোকৰ এই বি এছ কে ৱাই কাৰ্ডটো টকা খৰ্চ হৈ থাকিব সেইটাই আপোনালোকৰ এঠাই হেল্থ বেনিফিট এভেণ্ট জেগাত শ' কৰিব তহেতু সেই কাৰডেৰে কোনো চিকিৎসা হৈ নাই সেইবা এঠাই জিৰ' শ' কৰ আপোনালোকৰ যা চিকিৎসা হৈ থাকিব সেই এমাউণ্ট আপোনাৰ এঠাই শ' কৰিব যদি আপোনাৰ এই বি এছ কে ৱাই কাৰ্ড ৰিলেটেড কোনো অভিযোগ থাকে ত' আপোনাৰ ওৱান ডবল ফাইভ থ্ৰী ছিক্স নাইন নম্বৰতে কল কৰি পাৰিব

দেন তাৰপৰা আপোনাৰ সামান্য এমি গোটেই পেজ অপন হৈ যাবলৈ দেখোন যদি আপোনাৰ বিজু স্বাস্থ্য কাৰ্ড আপোনাৰ কৰেকশ্যন কৰিব আপোনালোক এৰিয়েৰে মহিলে এইকশন উপে ক্লিক কৰোঁ নহ'লে যদি আপোনাৰ সেই কাৰ্ডৰ প্ৰিণ্ট আউট বাহাৰ কৰিব আপোনাৰ লোকেচন থকা মহোজিব ত'লে আপোনাৰ প্ৰিণ্টিং ক্লিক কৰি পাৰি যা আপোনাৰ সেই ক্লিক কৰোঁ ত' আমি কৰেকশন ৰ দেন তাৰপৰা চিলেক্ট ডিষ্ট্ৰিক্ট জাগে আপোনালোকৰ ডিষ্ট্ৰিক্ট চুজ কৰোঁ দেন চিলেক্ট ব্লক বা ইউ এল বিাগ আপোনাৰ ব্লক চৰ্চ কৰিবলৈ চাওঁ যে সেই ব্লকটোক আপোনাৰ চুজ কৰ আপোনাৰ চিম্পলি চৰ্চ উপ ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ ক্লিক কৰিব ব্লকে থকা মৎসেৱা কেন্দ্ৰটি আপোনালোক চ' কৰিব এঠাইৰে আপোনাৰ ডিষ্ট্ৰিক্ট ব্লক নেম সৈতে সেই মৎসেৱা কেন্দ্ৰৰ অ'নৰ্ নেম আৰু কণ্টেক্ট নম্বৰী শ' কৰোঁ ত যদি আপোনাৰ সৈতে কণ্টেক্ট কৰিবলৈ নম্বৰ আপোনাৰ কল কৰি কণ্টেক্ট কৰি পাৰিব কিমা যদি তাকৰ লোকেচনৰ এড্ৰেছ আপোনাৰ মেপ্ৰে দেখিবলৈ চাওক তাৰিখ আপোনালোকৰ এড্ৰেছ তই লোকেচন আইকন উপ ক্লিক কৰোঁ দেন তাৰপৰা আপোনাক সেই লোকেচন গুগল মেপ্ৰে চ' কৰিব যদি আপোনালোকৰ এই লোকেচনটি জুম কৰিবলৈ চাহি আপোনাৰ প্লছপ ক্লিক কৰি জুম কৰি পাৰিব এগজেক্ট লোকেচন টি আপোনাৰ এইখিপাৰিব এড়া যদি আপোনাৰ এই মেপ টি থ্ৰী ডৰে দেখা পাই চি আপোনাৰ ক্লিক কৰি আপোনাৰ থ্ৰী ডেৰে দেখি পাৰিব এমি প্ৰে আপোন লোকেচন্ৰে থেৱা কেন্দ্ৰ আপোনাৰ খুজি পাৰিব যাই আপোনাৰ বিজু স্বাস্থ্য কাৰ্ডৰ কলেকশ্যন কি প্ৰিণ্ট আউট বাহাৰ কৰি পাৰিবি যদি আপোনাৰ চেক কৰিব কি আপোনাৰ এৰিয়াতে ক'ৰ হস্পিটেল এই বিজু স্বাস্থ্য কাৰ্ড দ্বাৰা চিকিৎসা কৰাপিটাল উপ ক্লিক কৰোঁ দেন তাৰপৰা আপোনাৰ গভৰ্ণমেণ্ট হস্পিটেল চেক কৰিব কি প্ৰাইভেট হস্পিটেল সেইটা আপোনাৰ চুজ কৰিব কিটছাইড ওড়িশাৰে আপোনাৰ চেক কৰিব আপোনাৰ সেই ক্লিক কৰিব আপোনালোক ইচ্ছা অনুসৰি আপোনাৰ চুজ কৰো আমি গভৰ্ণমেণ্ট ৰহ দাব দেন তাপেৰে এই আপোনালোকৰ ডিষ্ট্ৰিক্ট চুজ কৰোঁ দেন আপোনাৰ ব্লক বা ইউ এল বি দিয়া তাপ আপোনাৰ চিম্পী চৰ্চ উপ ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ সৰ্চ উপ ক্লিক কৰিব আপোনালোকৰ সেই ব্লকে যেতিয়া হস্পিটেল থাকিব সেই সবিটাল নেম সৈতে কণ্টেক্ট নম্বৰ আৰু সেই হস্পিটেল এড্ৰেছ বা লোকেচন আপোনালোকে শ' কৰি আপোনাৰ লোকেচন উপে ক্লিক কৰি আপোনালোকৰ মেপ্ৰে লোকেচন দেখিপাৰিব দেন এব্যতীত যদি আপোনাৰ কোনো পাৰ্টিকুলাৰ হস্পিটেলৰ নেম এড্ৰেছ কি পিন্কোড আপোনাৰ জানিছিল তেনেহ'লে সেইটাই দি আপোনাৰ ঠাইত সৰ্চ কৰি পাৰিব

ত যদি এঠাইৰে আপোন ইংলিশ্ৰ বুজাবলৈ কিছু অসুবিধা হ'ব ত'লে আপোনালোকৰ এই ৱেবছাইটৰ লাংুৱেজাৰ চেঞ্জ কৰি পাৰিব আপোনাৰ ক্লিক কালে আপোনাৰ এইবুকি হৈ যাব আপোনাৰ পঢ়ি পাৰিব বিজু স্বাস্থ্য কাৰ্ড বাবদৰে বাৰম্বাৰ পচাৰ যি যাব ত ধৰা যি যদি আপোনাৰ জানিব কি এই যোজনাৰে পঞ্জিকৃত ব্যৱস্থা অঁ কি নাই তাৰপিছত আপোনাৰ ইয়াৰ উপৰি ক্লিক কলপেৰে আপোনাৰ সেই প্ৰশ্নৰ উত্তৰ আপোনাৰ শ' কৰিব তাৰ উত্তৰটি হ'ল বিজু স্বাস্থ্য কল্যাণ যোজনা নিমন্তে কৌণি সিধাসঞ্জীকৰণ ব্যৱস্থা নাই তে এই যোজনা মাধ্যমেৰে ৰাজ্যৰে সমস্ত জাতীয় খাদ্য নিৰাপত্তা যোজনা ৰাজ্য খাদ্য নিৰাপত্তা যোজনাৰে পঞ্জীকৃতাৰমান বি এছকে ৱাই স্মাৰ্ট কাৰ্ড বিতৰণ কৰাইছে যদি কাহাৰ বি এছকে ৱাই স্মাৰ্ট কাৰ্ড হিযায় কি নষ্ট হৈ যায় সেই নিৰ্ধাৰিত মেৱা কেন্দ্ৰৰ এনএছি কিফছ কাৰ্ড জৰিয়তে অৰ্থাৎ আপোনাৰ ৰাসন কাৰ্ড জৰিয়তে এক নতুন কাৰ্ড পাৰিব